তিনি গগৈ যত যেন অথন্তৰ নুগুছে তত প্ৰথমেই শুনক কেইমাহমান পূৰ্বৰ এক মন্তব্য এটা বস্তু নিশ্চিন্ত হৈ আপোনালোকে থাকক যে কংগ্ৰেছৰ লগত 2026 চনলৈকে আমাৰ একতা থাকিব আমি ঐক্যবদ্ধভাৱে থাকিম আৰু কংগ্ৰেছৰ লগত লগ লাগি আমি 2026 চনত অসমত চৰকাৰ গঠন এয়া আছিল বিগত লোকসভা নিৰ্বাচনৰ সময়ত অখিল গগৈয়ে বৰ্ণনা কৰা তিনি গগৈৰ শক্তি কিন্তু এতিয়া সময় সলনি হ'ল সেই একেজন অখিল গগৈৰো কথাৰ সুৰ সলনি হ'ল গৌৰৱ গগৈ যেতিয়ালৈকে সংশোধন নহ'ব তেওঁ যেতিয়ালৈকে অহংকাৰ নকমাব তেতিয়ালৈকে আচলতে বিজেপিৰ বিৰুদ্ধে ঐক্যবদ্ধ সংগ্ৰাম নহ'ব তিনি গগৈয়ে ঐক্যবদ্ধভাৱে যুঁজ দিয়াত বিগত লোকসভা নিৰ্বাচনত যোৰহাট সংসদীয় সমষ্টিত অনায়াসে জয়ী হ'ল গৌৰৱ গগৈ কিন্তু তাৰ পিছতে যেন গৌৰৱৰ বাবে তিনি গগৈৰ মৃত্যতা গৰু মৰিল পুখৰিলৰ দৰেই হ'ল সেইবাবে বৰপেটাৰ চেঙাৰ বামুণডংৰাত ৰাইজৰ দলৰ বিশাল গণসমাৱেশত অংশগ্ৰহণ কৰি কংগ্ৰেছ সাংসদ গৌৰৱ গগৈ ক্ষুৰ্ধাৰ সমালোচনা অখিলৰ অখিল গগৈৰ স্পষ্ট কথা তিনি গগৈৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি কৰিছে গৌৰৱ গগৈয়ে গৌৰৱৰ অহংকাৰ নকমিলে আৰু ঐক্যবদ্ধ সংগ্ৰাম নহ'ব গৌৰৱ গগৈয়ে আমাক বিশ্বাসঘাতকতা কৰিছে মূলত গৌৰৱ গগৈৰ কাৰণে গৌৰৱ গগৈ অহংকাৰৰ কাৰণে গৌৰৱ গগৈ কাকো পাত্তা নিদিয়াকৈ গৌৰৱ গগৈ বিৰোধী অকমঞ্চক অপমান কৰি এতিয়া বিহালীৰ চিত্ৰ তেওঁ কাঢ়ি লৈ গৈছে গতিকে সেইটো গৌৰৱ গগৈ তিনি গগৈৰ মাজত বুজাবুজিৰ ভুল সৃষ্টি কৰিছে গৌৰৱ গগৈয়ে আৰু যদি বুজাবুজি শেষ ভুলটো নাইকিয়া কৰিব লাগেও তেওঁৱে কৰিব লাগিব ভুল নাইকিয়া গতিকে গৌৰৱ গগৈ যেতিয়ালৈকে সংশোধন নহ'ব তেওঁ যেতিয়ালৈকে অহংকাৰ নকমাব তেতিয়ালৈকে আচলতে বিজেপিৰ বিৰুদ্ধে ঐক্যবদ্ধ সংগ্ৰাম নহ'ব ইফালে উপ নিৰ্বাচনত প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বৰ লগতে অন্যান্য মিত্ৰদলক নস্যাত কৰি গৌৰৱে বিহালীত কংগ্ৰেছৰ প্ৰাৰ্থীক টিকট দি নিজৰ শক্তিৰ পৰিচয় দিয়াৰ পিছতে লাজে অপমানে লুৰিণজ্যোতি গগৈয়েও কৈছিল মই গগৈ ৰাজনীতিত নাই আমি বিচাৰোঁ আমি অসমৰ মানুহৰ ভাল ভৱিষ্যত সুৰক্ষিত ভৱিষ্যত আমাৰ আদৰ্শগত পাৰ্থক্য কংগ্ৰেছৰ লগত আছে নহয় মোৰ ব্যক্তিগত সন্মানৰ কোনো গুৰুত্ব নাই যদিহে জাতীয় জীৱন সংকটত থাকে এক কথাত গৌৰৱৰ আকুৰগু স্থিতি বিৰোধী ঐক্যৰ সমানেই যেন তিনি গগৈৰ বন্ধুত্বও থানবান হ'ল কিন্তু বৰপেটাত উপস্থিত হোৱা অখিলে কেৱল গৌৰৱকে নহয় কংগ্ৰেছ দলকো কৰিলে তীব্ৰ আক্ৰমণ অখিলৰ মতে কংগ্ৰেছ এটা বিশ্বাসঘাতকৰ দল প্ৰতিটো নিৰ্বাচনতে বিৰোধী ঐক্যমঞ্চক কংগ্ৰেছে কৰিছে কেৱল প্ৰবঞ্চনা পাঁচ সমষ্টিৰ উপ নিৰ্বাচনত কংগ্ৰেছে বিশ্বাসঘাতকতাৰ ফল পাব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য বিধায়ক অখিল চিৰকাল যদি আপুনি চাই তেতিয়াহ'লে অতি কমে 20% মানুহে কংগ্ৰেছক ঘৃণা কৰে আৰু কেতিয়াও ভোট দিব নোখোজে আমি বহুত লাগি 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 কংগ্ৰেছৰ প্ৰতি মানুহক নৰম কৰিছিলোঁ কিন্তু কংগ্ৰেছে আমাকে ডিঙিত কামোৰ মাৰিছে গতিকে এইটো এটা বিশ্বাসঘাতকতা আৰু এনে বিশ্বাসঘাতকতাৰ ফল কংগ্ৰেছে নিজে নিজে পাব আমি কিন্তু শত্ৰুতা কৰিব খোজা নাই কংগ্ৰেছৰ মৃত্যতা ছেট কৰাৰ পিছত অখিলৰ ঘোষণা 2026ৰ বিধানসভা নিৰ্বাচনত ৰাজ্যৰ 126টা সমষ্টিতে ৰাইজৰ দলে দিব প্ৰাৰ্থিত্ব 126টা বিধানসভা সমষ্টিত ৰাইজৰ দলে প্ৰাৰ্থিত্ব দিবৰ কাৰণে আমি প্ৰস্তুতি চলাই আছোঁ যিহেতু এই মুহূৰ্তত আমাৰ কংগ্ৰেছ দলৰ লগত বুজাবুজি নাই গতিকে 126টা সমষ্টিত আমি এতিয়া ফ্ৰী মুক্ত 26লৈ লক্ষ্য কৰি সংখ্যালঘু বসতি প্ৰধান এলেকাত দলীয় সংগঠন বৃদ্ধি কৰাত ব্যস্ত ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিলে কংগ্ৰেছৰ সমানেই কঠোৰ সমালোচনা কৰে AIUDF দলক AIUDF একো নহয় মুছলমান সমাজে এইবাৰ বদৰুদ্দিন মৌলানা বদৰুদ্দিন আজমল চাহাবক যে ৰাজনীতিৰ পৰা বিদায় দিলে এই সময়খিনিত কৰা আপোনালোকৰ আটাইতকৈ ভাল কাম এইটোৱে একেলগে হাতখন তুলি দিওঁ নেকি বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট News18 Assam North East. আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ